সম্পূৰ্ণ অন্য বিষয়লৈকে পেজলৈকে আহিছোঁ আৰু এই বিষয়টো হৈছে প্ৰেম হৃদয়। সকলোৱে আমি ভাবোঁ যে প্ৰেম ক'ৰ পৰা উদ্ভৱ হয়। আমি সকলোৱে কওঁ হৃদয়ৰ পৰা, হৃদয়ৰ মাজত থাকে প্ৰেম, আৰু হৃদয়ক আমি ইমানেই মান্যতা দিওঁ। সেই হৃদয়ক লৈ আজি কিছু কথা। জীৱনৰ বহুত সময় হোষ্টেলত কটাইছোঁ আৰু তাৰে কিছু সময় আনন্দদায়ক সময় কেইবছৰমান কটাইছোঁ গুৱাহাটী মেডিকেল জি এম চিত, আমাৰ জি এম চিৰ হোষ্টেলত। তাৰে এগৰাকী আছিলে ডাক্তৰ ধ্ৰুৱজ্যোতি দাস, তেখেতে হেৰাই গ'ল আমাৰ মাজৰ পৰা অকালতে। খুব গান আৰু কবিতাৰ ভক্ত আছিলে, আমি আড্ডা মাৰিছিলোঁ। বহুতে ডাক্তৰক লৈ অভিযোগ কৰে আৰু অভিযোগবিলাক বহুত পৰিমাণে সঁচাও, প্ৰায়ে সঁচা হয় কেতিয়াবা। বহুত ডাক্তৰে অকল ব্যৱসায়ৰ কাৰণে চিকিৎসা বৃত্তি গ্ৰহণ কৰে, সেৱাটো তেওঁলোকে সেৱাটোক তেওঁলোকে সেৱাটোক লৈ তেওঁলোক ব্যস্ত নহয়, তেনেকুৱা অভিযোগবিলাক কেতিয়াবা সঁচা পৰিণত হয়। কিন্তু তাৰ পাছতো এইখন অসমত, এইখন ভাৰতবৰ্ষত এনেকুৱা বহুত ডাক্তৰ আছে যাৰ গুণ গৰিমাক আমি গাই শেষ কৰিব নোৱাৰোঁ। সদাগৰ দেউৰী, আমাৰ ডাক্তৰ গিৰি ছাৰ হাপক লৈ পেলাই, মনোৰঞ্জন শৰ্মা ছাৰ, শুভ্ৰসিংহৰ গোস্বামী ডাক্তৰ ছাৰ, এনেকুৱা অনেক ডাক্তৰ আছে যিয়ে অকল সমাজৰ সেৱাৰ বাবেই চিকিৎসা বৃত্তিটোক গ্ৰহণ কৰিছে। গতিকে তেখেতসকলৰ কাৰণে মোৰ এটি কবিতা। ডাক্তৰ মই ডাক্তৰ, মৃত্যু নহয় ভেক্টৰ। লাইফ ইজ বিউটিফুল, সময় প্ৰতিকূল তথাপি মই কুল। জীৱনক ভাল পাওঁ, জীৱনকে ভাল পাওঁ সাগৰৰ উপকূল। ডাক্তৰ মই ডাক্তৰ, কোনো এভাৱে ভগৱান, দিব পাৰোঁ জানো জীৱন দান। কিনো দিম কিনো পাম, জীয়াই থকাৰ অতি দাম। মৃত্যু বিৰোধী মানুহৰ বাবে মোৰ অত সন্মান। নিজৰ জীৱন নাই হবহু অসাৰ ভাই, দিন কি নাজানো ৰাতি অথলে যায়। সপোনতো দেখো মৰণ যুঁজত জীৱনৰ পৰাজয় হাই। কোনেও নুবুজে ভাই, ময়ো যে এদিন মৰিম, কোনেও নুবুজে ভাই। মই ভগৱান, এগৰাকী বিশিষ্ট ডাক্তৰ আছে মোৰ লগত আজি, মই ভগৱান, সেয়ে মোৰ সন্মান। মোৰ যেন পুত্ৰ নাই কন্যা নাই, পত্নী নাই পিতৃ নাই মাতৃ নাই, পৰিচয়হীন মই যাযাবৰ, মই ডাক্তৰ, মই ডাক্তৰ। কোনো ডাক্তৰ নামধাৰী দুখীয়া সুখীয়াৰ টকা বিচাৰি মানুহক হাৰাশাস্তি কৰি নাজানে ব্যৱহাৰ, সেয়া দুখকাৰ। কোনো ডাক্তৰ নামধাৰী দুখীয়া সুখীয়াৰ টকা বিচাৰি মানুহক হাৰাশাস্তি কৰি নাজানে ব্যৱহাৰ, সেয়া দুখকাৰ। মোৰো আছে পৰিচয়, মইতো ডাক্তৰ আনৰ দুখত কাতৰ। মোৰো আছে পৰিচয়, ময়ো মানুহ। মই নহয় ভগৱান, মই নহয় ভগৱান, নহয় যাযাবৰ, মই ডাক্তৰ। মোৰো আছে চকুলো পত্নীৰ কেঞ্চাৰ, মোৰো আছে চকুলো পত্নীৰ কেঞ্চাৰ। মোৰ দোকান নাই কচাইখানা নাই, মোৰ দোকান নাই কচাইখানা নাই, নাই অন্য বেপাৰ, মোৰ ছোৱালী হ'ব মাতৃহীনা, মোৰ ছোৱালী হ'ব মাতৃহীনা। কণমানি পুত্ৰৰ কেয়াৰ ল'ব ধায়ে, মই ডাক্তৰ দেউতাক, মই ডাক্তৰ দেউতাক। সিহঁতেও হাঁহিব মোক, কিয় বচাব নোৱাৰিলা মাক। মই ডাক্তৰ দেউতাক, সিহঁতেও হাঁহিব, কিয় বচাব নোৱাৰিলা মোৰ মাক। এয়া মোৰ লগত আছে এগৰাকী জন দৰদী চিকিৎসক, দুখীয়া দৰিদ্ৰৰ বাবে কম বয়সৰ পৰাই কাম কৰি আহিছে, সুচিকিৎসক হৈও, এম ডি ডি এম আমেৰিকাৰ পৰা বিভিন্ন ডিগ্ৰী লোৱাৰ পিছতো আজিও সাধাৰণ মানুহৰ বাবে তেখেত এখন সহায়ৰ হাত। ডাক্তৰ চন্দন মোদক, এগৰাকী চিকিৎসক আৰু জন মানৱ দৰদী ব্যক্তি আৰু শিল্পী। ধন্যবাদ প্ৰণৱ। হয় কোব্লেক্ট
hatiku jibon beaku hagoro rupoku jibon nohoy paku dokto hoy dokto kono ve bhabe bhagoban kono ve bhabe bhagoban divo paru janu jibon dan kono ve bhabe bhagoban divo paru janu jibon dan mittu birodhi manuhar babe amar oti honman o doctor moy doctor mittu no hoy eko factor o doctor mor dokan nai kosai khana nai nai onno bepar moy doctor mor ase porisoy moyo manu moyo ase porisoy moyo manu dato moy dato mitu no hoy ko phetto no doctor nam dhari dukhiya hokiya toka bisari মানুহক হাড় শাস্তি কৰি নাজানে ব্যৱহাৰ ডাক্তৰ আনৰ দুখেৰে কাতৰ ডাক্তৰ মই তো ডাক্তৰ আনৰ দুখেৰে কাতৰ ডাক্তৰ ময়ো মানুহ মোৰো আছে সকলো পত্নীর ক্যান্সার মোর শিশু হব মাতৃহীনা কনমানি পুত্রর কেয়ারলব ধায় সিহতেও হাহিব মো সিহতেও হাহিব মো কিয় বসাব নোৱাৰিলা আমার মা এই গানটো কিন্তু আমাৰ নাচিকেতাৰ গানৰ উত্তৰ নহয় যিসকলতো বেয়া ডাক্তৰ মানে ব্যৱসায়ী ডাক্তৰ আমি তেওঁলোকৰ কথা কোৱা নাই কিন্তু যিসকল ভাল ডাক্তৰ সঁচাকৈ সমাজৰ কাৰণে কাম কৰি আহিছে তাৰ মাজত চন্দন মধক এগৰাকী বিশিষ্ট ব্যক্তি কাৰণ আমি নিজে প্ৰমাণ পাইছোঁ মোৰ অঞ্চলৰ অজস্ৰ ব্যক্তিক মই বিনামূলীয়াকৈ তেখেতৰ দ্বাৰা চিকিৎসা কৰাই আছোঁ ঔষধ নি আছোঁ আৰু যেতিয়া আমাৰ সমস্যা হয় সমাজৰ বানপানী হয় কিবা হয় ডক্টৰ চন্দন মধক 10-12 ডক্টৰলৈ নিজে উপস্থিত হয় আৰু তেখেতে এতিয়া এখন এম্বুলেঞ্চো কিনিছে পাব্লিকৰ কাৰণে ৰাইজৰ কাৰণে বিনামূলীয়াকৈ গতিকে সেইকাৰণে গানটো তেখেতৰ কাৰণে মই উৎসৰ্গা কৰি লিখিছিলোঁ বহুত বছৰ আগতে আজি শুনালোঁ আৰু ইয়াৰ পিছত এটা দিন আমি কটাম ডাক্তৰ চন্দন মোটকৰ লগত প্ৰেম হৃদয় আৰু হৃদৰোগৰ লক্ষণ এই বিষয়ত ধন্যবাদ